তো হেল্ল' ডিঅ' ষ্টুডেণ্টছ এণ্ড ৱেকম টু মাই য়ুটুবেলি বিৰেঞ্চাৰ ওড়া পিন্ধি চেনেলটো প্ৰথম থাকি ভিউলে চেনেলটো সব্সক্ৰাইব কৰিবলৈ ভুলিব নেকি ভিডিঅ'টো ভাল লাগিলে হৃদয়ক লাইক কৰিব ভিডিঅ'টো অধিক ৰূপিক পৰিমাণে চেয়াৰ কৰিবৰ ষ্টুডেণ্টছ আজিৰ এই ভিডিঅ'ৰে আমি আমাৰ ইউটিউব চেনেল কণ্ডক হৈ থকা মক টেষ্ট এইট্ৰ পাৰ্ট থ্ৰী ভিডিঅ' আনালাইচ কৰিব চ' ইপূৰ্ব আমাৰ ইউটিউব চেনেল অলৰেডি আপোনাৰ দুইট পাৰ্ট ভিডিঅ' অপলোড হৈছি পাৰ্ট ৱান পাৰ্ট টু যোন আমি ম'টেৰে দশ ট কেশচ্চি ডিছকচন কৰিত্যেক ভিডিঅ'ৰে পাঁচটি লেখাই কোচ্চি আজিৰ ভিডিঅ'ৰে আমি পাঁচটি লেখা কোচ্চি আলোচনা কৰিব ভিডিঅ'টো আৰম্ভ শেষ পৰ্যন্ত দেখু থাকোঁ ছাৰ কোনোবা ইম্পৰ্টেণ্ট কোচ্চি মিছ কৰিবি অকে চ' ৱিদাউট ৱেষ্টিং ই টাইম লেট্গেষ্টাৰ্টেড চ' আপোনাৰ কোচ্চন নম্বৰ আজি ইলেভেন টো ষ্টাৰ্ট কৰিব দেখন্ত এইটো অ'কে সো আপনার প্রশ্নটি রয়েছে শূন্য দশমিক তিন সাত পাঁচ কু শতকড়ে প্রকাশ কে কে হব অপশন গুড় রয়েছে সৈত শতকড়া তিন দশমিক সাত পাঁচ শতকড়া শূন্য দশমিক তিন সাত পাঁচ শতকড়া এবং তিন সাত পাঁচ শতকড়া ওকে সো চালু স্টার্ট করা দেখবে যদি আপনার কোশ্চিনটি কোশ্চিনে রয়েছে আপনার গোটে দশমিক সংখ্যা ওকে দশমিক সংখ্যাটা কোণ না শূন্য দশমিক তিন সাত মনে আপনার দশমিক সংখ্যা প্রকাশ করবে দশমিক সংখ্যা শতকড়ে প্রকাশ ପ୍ରଥମେ ସେଇ ଦଶମିକ ସଂଖ୍ୟାଟିକୁ ଆପଣ ଭଗ୍ନ ସଂଖ୍ୟା ଆକାର ଲେଖିବେ ତେବେ ଆମେ ଶୂନ ଦଶମିକ ତିନି ସାତ ପାଞ୍ଚ ଶତକ ଏଇ ଯେଉଁ ଦଶମିକ ସଂଖ୍ୟାଟିକୁ ଭଗ୍ନ ସଂଖ୍ୟା ଲେଖିଲେ ଏହା କେତେ ହେବ ନା ତିନିଶହ ପଞ୍ଚସ୍ତରି ବିଭକ୍ତକ ହଜାରେ ହଁ କି ନା ତାପରେ ଆପଣ କ'ଣ କରିବେ ତାକୁ ପ୍ରକାଶ କରିବା ପରେ ଆପଣ ভগ্নাশৰে একশ দ্বাৰা গুণি দে শে দ্বাৰা গুণি দে শহে দ্বাৰা গুণিদে আপোনাৰ শতকড়াৰে প্ৰকাশ কৰি পাৰিব চ' উপ দুইটা শূন্য ঘটি গ'ল সো আপোনাৰ পলাই আছিল কেতেচস্তৰী বিভক্ত দশ দমি তাক লেখিপাৰ সৈতিশ দশমিক পাঁচ শতকা কেতে সৈতিশ দশমিক পাঁচ শতকডা যা কি আপোনাৰ অপচন নম্বৰ এক ৰজি ক্লিয়ৰ হ'লে পৰৱৰ্তী প্ৰশ্ন পঢ়িব প্ৰশ্নট ৰ জনে ক্ৰেতা তিনিশ টি পুস্তকু পদৰ প্ৰতিশত লাভৰে বক্ৰয়ে যদি গোটেই পুস্তকৰ ক্ৰয় মূল্য বাৰটকা পুস্তকুৰ মূল্য কেতিয়া হ'ব অপশন গুড়িক ৰ হাজাৰ ষাঠি টকা তিনি হাজাৰ ছৰটা চাৰি হাজাৰ শেচি টকা পাঁচ হাজাৰ চাৰিশ টকা প্ৰশ্নটি টিকে বুজিব চেষ্টা কৰিব তাৰপৰা আমি আনচাৰ কৰিবা প্ৰশ্নৰে ক'ত তিনশটি পুস্তক বিক্রি কলে পনেরো প্রত লাভ হল কিন্তু পুস্তক পিছা সে বার লেখা কিছুলে তালে মোট যে পুস্তকগ সব রয়েছে তার আপন মান মূল্য কেত হব ওকে অর্থাৎ আপনার ক্রয় মূল্য কেত হব তবে দেখুন সে গোটে পুস্তকর মূল্য দিয়ে বারোটার সেমি সে যেহেতু তিনশটি পুস্তক বিক্রি করছেন তেমন আমি তিনশটি পুস্তকর মূল্য বাহার করে পাব গোটে পুস্তকর মূল্য বারোটার হলে তিনশটি পুস্তকর মূল্য কত হব না গুণন বার

নিশ্চিন্তাৰ কৰি পাৰিব আমি ফৰ্মু জানিছোঁ আপোনালোকৰ শতকড়া লাভৰ কণ নতকডা লাভ হ'ল আপোনালোকৰ কণ নিক্ৰয়ূল্য মাইনছ ক্ৰয় মূল্য বিভক্তক ক্ৰয় মূল্য গুণ নহয় এই ফৰ্মু আপোনাৰ পুট কৰবে পুট কলে সিধাচখ আপোনাৰ এই ক্ৰয় মূল্য পাৰিব আমাক ক্ৰয় মূল্য পচাৰিছে আমি তাক আজিম কৰি নাবা ক্ৰয় মূল্য টি এ বুলি ধৰি নাই পাৰিব আমাৰ ক্ৰয় মূল্যটি এল ধৰি নে আপোনাৰ কণ হৈ যাব উত্তৰ ন দেখন্তু শতকা লাভটি আপোনাৰ হৈ যাব পোন্ধৰ বিক্ৰয়ূল্য আপোনাৰ হৈছি ছতিশশ সৰি শতকা লাভ পোন্ধৰ ক্ৰয় মূল্য আমাক দেখি বিক্ৰয়ূল্য আমাক বাহ কৰিব পাৰিব চ' বিক্ৰয়ূল্যকু এল নবা ফেৰাণ ক্ৰয় মূল্য ছতিশ বিভক্তক ছতিশশ গুণন শে অ অ'কে চ' ওপৰত এহেৰে দুইটা শূন্যতিশৰে দুইটা শূন্য ক্যানচেল হৈগলা তুমি আপোনালোকৰ এই পলাই আপোনাৰ গুণন ছতিশ সমান হৈ যাব একছ মাইনছ ছ পোন্ধৰৰে ছিশ গুণিলে আপোনাৰ কেতিয়া আচিব আনচাৰ ন পোন্ধৰৰে যদি আপোনাৰ ছতিশ গুণিব আপোনাৰ পাই কেতে পাঁচশ চালিছ পাই তুমু পাঁচশ চালিছ সমান এছ মাইনছ ছ

ফেৰ পাৰিব অপশন গুড়িক ৰ পোন্ধৰশ টকা পঁয়ত্ৰিছশ টকা পাঁচ হাজাৰ তিনিশ টকা ছাৰ পাঁচশ টকা বহুত সুন্দৰ কোৱশ্চনটে আপোনাৰ যদি সৰল শুধ কৃষি বেছিক ফৰ্মু জানি থাকিব তাৰপিছত নিশ্চিতভাৱে কোৱশ্চিনটো চল্ভ কৰি পাৰিব প্ৰশ্নটিক বুজিব চেষ্টা কৰিব প্ৰশ্নৰে কৈছে আমাক সুধৰ হাৰ দে প্ৰত মূলধন দি পাঁচ হাজাৰ টকা আৰু সময় পাঁচ বৰ্ষ ত'লে পাঁচ বৰ্ষে আপোনাৰ যেতিয়া সুধ সৈতে শুজিব পইচা টি মোটৰে আপোনাৰ সমূল সুধ কেতে হ'ব সমূলসুধ অৰ্থাৎ মূলধন সৈতে আপোনালোকৰ মূলধন সৈতে সুধ যেতিয়া মিছি যাব তাক আমি সমূলসুধ বুলি কৈ থাকি মূলধনক পি ধৰা

হোল ইণ্টু এ কেমিছাণ আ ইণ্টু টি ডিভাইডেড বাই হণ্ড্ৰেড এই হ'ল আপোনালোকৰ বাৰ্ষিক সুদৰহাৰ টি হ'ল আপোনাৰ সময় আপোনাৰ পি হ'ল মূলধন যা কি পাঁচ হাজাৰ দি কোচ্চিনে এ টি আমি কাঢ়িবা অ'কে চ' চলু এ ৰ ভালু পাইপাই হ'লে আমাক দিয়া যা ডাটা সেই ডাটা জাগে তাৰ ভালুটি পুট কৰিব আপোনাৰ পি দিয়া যায় পাঁচ হাজাৰ তাৰপৰা হোল ইণ্টু ওৱান প্লছ আপোনাৰ আৰ্ দিয়া যি ছ টি দিয়া যায় পাঁচ বিভক্তক শহে ইয়াক চল্ভ কৰিব চল্ভ কলে দেখোন কেতিয়া হ'ল ইজাৰ পাঁচ হাজাৰ ৰাকেট ভিতৰত যা আছে তাক চল্ভ কৰা তিৰিছ হৈ যাব ছুণ পাঁচ তিৰিছ হৈ যাব তিশ হ'লে আপোনৰ শহে যুক্ত তিৰিছ বিভক্তক শে ছ আছোঁ আপোনাৰ পাঁচ হাজাৰ গুণ শহে তিৰিছ বিভক্তক শে চ' এই গোটেই গোটেই শূন কাঢ়ি দিয়ক এই গোটেই গোটেই শূন্য কাঢ়ি দিয়ক চ' তেৰপঞ্চা পঁচিছ পঁয়ষিৰে দুইটা শূন্য চ' ছজাৰ পাঁচশ আপোনাৰ এই পলাই আছো আনচাৰ অ'কে চ' আপোনাৰ অপচন নম্বৰ দুই বঠিক উত্তৰ ক্লিয়াৰ হ'লে নেক্সট কশিনি দেখন্ত প্ৰশ্নটি ৰ সাতলক্ষ সতস্তৰী হাজাৰ সাতশ সত্তৰী কু সত্তৰী দ্বাৰা ভাগ কলে কেতিয়া হ'ব অপশন গুড়ি ৰজি আপোনৰ এক শহে এঘাৰ দহ হাজাৰ শহে এক সো আপন রয়েছে এক লক্ষ এগার এবং আপনার আইচি এক লক্ষ এক হাজার এগার সরি এক লক্ষ নু আপনার এগারো ওকে সো এই চারোটি অপশন রয়েছে কোশ্চিনটি রয়েছে আপনার এ ভিবর সো আপনার সিম্পলি লিখি দিব প্রথমে ভাগ করে চ' ভাগ কৰা হ'ব আপোনালোকৰ সতস্তৰী দ্বাৰা ভাগ কৰে চ' ভাগ কলে প্ৰথমে দেখোন পকে কেতে সতস্তৰীৰি ডিভাইড হ'লে আপোনাৰ জিৰ' পলাই আছিল এইভেন ওলাই পুনি এতিয়া জিৰ' পকেবে চ' এই জিৰ' পকেলে পুনি চেভেন আছিল এইভলীয়া প্ৰায় আপোনাৰ হৰণ প্ৰক্ৰিয়া সাধাৰণভাৱে যদি কৰলে আপোনাৰ আনচাৰ কেতে পলাই আছে না ৱান জিৰ'ৰ ওৱান জিৰ' ৱান অ'কে কেতিয়া আচিব ৱান জিৰ' ৱান জিৰ' ৱান চ' আপোনাৰ লক্ষ্য কৰোঁ আপোনাৰ অপশন নম্বৰ বি টি হ'ব